একালৰ বৃন্দাবন একালত পৰে চন ৰণক্ষেত্ৰত নমাৰ পূৰ্বেই বিৰোধীৰ ছন্দপতন সন্মুখত লোকসভা নিৰ্বাচন কিন্তু বিতৰ্ক আৰু মতানৈক্যই লগ এৰা নাই বিৰোধী ঐক্যক নিৰ্বাচন আয়োগে নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পিছতো পাৰ্থিত্যক লৈ টনা আজোৰা শেষ হোৱা নাই বিৰোধী শিবিৰত টিকটক লৈ বেমেজালিয়ে লগ এৰা নাই বিৰোধী ঐক্যক এফালে কংগ্ৰেছৰ সৈতে আপৰ অৰিয়ৰি আনফালে অজাপত দুই বিপৰীত মেৰুত দুলু লুৰিন ডিব্ৰুগড় সমষ্টিত লুৰিন জ্যোতি গগৈয়ে পাৰ্থিত্ব লাভ কৰাক লৈ আম আদমী পাৰ্টীৰ তীব্ৰ অসন্তুষ্টি কংগ্ৰেছক দুখন আসন এৰি দিয়াৰ উপদেশ আপ অসমৰ কংগ্ৰেছ দলক ডিব্ৰুগড় আৰু শোণিতপুৰৰ আসন এৰি দিবলৈ আহ্বান আপৰ এই বিৰোধী ঐক্য মঞ্চই কংগ্ৰেছ দলটোক এখন আসন গুৱাহাটীৰ সন্মানীয় লোকসভা সমষ্টি আমি এৰি দিছোঁ আমাৰ প্ৰাৰ্থিত্ব আমি প্ৰত্যাহাৰ কৰিছোঁ আৰু তেওঁলোকক আমি আহ্বান জনাইছিলোঁ যে তেওঁলোকেও ডিব্ৰুগড় আৰু শোণিতপুৰত তেওঁলোকৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰি তেওঁলোকে অসমৰ জনতাক সন্মান জনাওক আম আদমী পাৰ্টী অসমৰ মুখপাত্ৰ অনুৰূপা ডেকাৰজাৰ মতে আপে ত্যাগ কৰিছে গুৱাহাটীৰ আসন সেয়ে কংগ্ৰেছে ডিব্ৰুগড় আৰু শোণিতপুৰৰ আসন এৰি দি পৰিচয় দিয়ক বহল মনৰ তেওঁলোকক ত্যাগ কি কয় সেই কথা তেওঁলোকক আমি বুজাই দিলোঁ এতিয়া কংগ্ৰেছ দলটোৱে ত্যাগ কৰি দেখুৱাব লাগে আপ আৰু কংগ্ৰেছৰ আসনক লৈ যুঁজ বাগৰৰ মাজতে দুলু আহমেদে অসম জাতীয় পৰিষদত পানী খোলা কৰিছে দলৰ টিকট নাপালেও বৰপেটাত দুলু আহমেদে নিৰ্বাচনী প্ৰচাৰ চলাই আছে আমাৰ দলৰ সভাপতিক কৈছোঁ কৰ্মীৰ স্বাৰ্থত দুলু আহমেদে নিজৰ স্বাৰ্থত নিৰ্বাচন খেলা নাই সংগঠনটো জীয়াই ৰখাৰ স্বাৰ্থত কৰ্মীসকলক জীয়াই ৰখাৰ স্বাৰ্থত আগন্তুক পঞ্চায়ত নিৰ্বাচন আছে দুই বছৰ পাছত বিধানসভা নিৰ্বাচন আছে আমাৰ ভোট বেংক এই প্ৰতাৰণা কৰা কংগ্ৰেছ দলত আমি দিব খোজা নাই এতিয়া লুৰিণ জ্যোতি গগৈ যদি কয় নহয় কংগ্ৰেছক দি দিয়ক জাহাজখন আমাক নালাগে জাহাজখনটো মই ল'মেই এতিয়া জাতীয় পৰিষদৰ সমৰ্থন আছে নাই সেইটো তেওঁৰ মুখেৰে শুনক আপোনালোকে দলৰ সভাপতি লুৰিণ জ্যোতি গগৈক লৈ কৰা দুলু আহমেদৰ মন্তব্যৰ বিৰুদ্ধে ডিব্ৰুগড়ত উত্তৰ দিলে লুৰিণ জ্যোতি গগৈয়ে মই অসমৰ জনগণৰ আগত পৰীক্ষা দিব নালাগে আমাৰ পৰীক্ষাৰ প্ৰশ্নকাকতৰ উত্তৰ দিব জনগণে যিহেতু মই নিজকে নিজে জানো মই কি কৰি আছো মই নিজকে জানো গতিকে বেলেগৰ কথাৰ মই কেতিয়াও উত্তৰ নিদিওঁ মই জনগণে যদি প্ৰশ্ন কৰে তেওঁলোকক উত্তৰ দিওঁ জনগণৰ ওচৰতহে মই একাউণ্টেবল আৰু বাকী কথা ৰাইজে বিচাৰ কৰিব দুলু আহমেদে জলাকলা দিয়া লুৰিণক আকৌ আপৰ আক্ৰমণ বিৰোধী ঐক্যৰে মিত্ৰ দল আপৰ মুখপাত্ৰ অনুৰূপা ডেকাৰজায়ো উপলুঙা কৰিবলৈ নেৰিলে লুৰিণক অনুৰূপাৰ মতে লুৰিণ জ্যোতি গগৈ দলীয় প্ৰতীক চিহ্ন থকা প্ৰাৰ্থী ডিব্ৰুগড়ৰ যিটো আসন যিটো দলক তেওঁলোকে এৰি দিছে সেই দলৰ প্ৰাৰ্থীগৰাকী এতিয়া বৰ্তমান এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী হিচাপে তেওঁ অৱতীৰ্ণ হ'ব লাগিব কাৰণ তেওঁলোকৰ দলীয় চিহ্ন নাই এতিয়া নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পিছতো বিৰোধী ঐক্যত বিভাজন ৰোধ নোহোৱাটো প্ৰায় স্পষ্ট হৈ পৰিছে 16টা ৰাজনৈতিক দলেৰে বৰ লম্ফজম্ফ কৰি ঘোষণা কৰা বিৰোধী ঐক্যৰ এই ভাঙোন ৰোধ কেতিয়া হ'ব প্ৰশ্ন হ'ল এনেদৰে থানবান হোৱা বিৰোধীয়ে কেনেদৰে যুঁজিব বিজেপিৰ মিত্ৰজোঁটৰ সৈতে অসীম দত্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট